নমস্কাৰ এনডি ক্ৰিয়েশ্যনৰ আন এটি ভিডিঅ'লৈ মই নীলাক্ষীয়ে আপোনালোক সকলোকে স্বাগতম জনালোঁ আৰু আপোনালোকৰ কুশল মংগল কামনা কৰিলোঁ। আজি লৈ আহিছোঁ এখন চাটনি ৰেচিপি আৰু চাটনিখননো মই কিহেৰে বনাওঁ আৰু কেনেদৰে বনাওঁ তাকে অকণমান আপোনালোকক দেখুৱাই দিওঁ। বহুতেই হয়তো এই চাটনিখন খাইছে আৰু যিসকলে চাটনিখন খোৱা নাই তেওঁলোকেও বনাই খাব পাৰিব বুলি মই ভিডিঅ'টি আপোনালোকলৈ আগবঢ়ালোঁ। ব'লকচোন যাওঁ চাটনিখন বনাওঁগৈ। চাটনি বনাবৰ বাবে মোক লাগিব ৰঙালাওৰ গুটি। ৰঙালাও গুটিখিনি মই ভালদৰে ধুই লৈছোঁ আৰু তাতে লৈছোঁ মই মানধনিয়াৰ পাত। এয়া কেইটামান মই মানধনিয়াৰ পাত লৈছোঁ তাতে জলকীয়া সোৱাদ অনুসৰি ল'ব আৰু এটুকুৰ আদা আৰু নহৰু। আহকচোন বাৰু মই কেনেধৰণেনো ৰঙালাওৰ গুটিৰ চাটনি বনাওঁ চাওঁ আহক। কেৰাহীখন গৰম হ'ল আৰু মই এতিয়া ৰঙালাওৰ গুটিখিনি ঢালি দিলোঁ আৰু এইখিনি মই অকণমান সময় ভাজি ল'ম। এনেকৈ ভাজি থাকিম। এতিয়া অকণমান মই গেছৰ জুইটো কমাই লৈছোঁ আৰু অলপ ভাজি আছোঁ। এয়া ৰঙালাওৰ গুটিখিনি ভাজি হৈ গ'ল। এনেধৰণে ভাজিব লাগিব, অলপ ৰঙচুৱা হৈ যোৱাকৈ। আৰু মই গেছটো খুব কমকৈ লৈছিলোঁ আৰু এয়া ঠাণ্ডা হ'বলৈ দিম আমি। এতিয়া এইখনতে নমাই থ'ম আৰু ঠাণ্ডা হোৱাৰ পাছত মই এই গোটেইখিনি একেলগে পিচি পেলাম। এতিয়া মই গুটিখিনি নমাই থ'ম আৰু ঠাণ্ডা হ'বলৈ দিম। এয়া মই গোটেইখিনি ইয়াতে দি ল'লোঁ, ঠাণ্ডা হৈ গ'ল গুটিখিনি আৰু নিমখ অকণো দিলোঁ আৰু মই ইয়াতে অকণমান পানী দি এতিয়া মই পিচি ল'ম। এয়া ৰঙালাওৰ গুটিৰ চাটনি হৈ গ'ল। আপোনালোকে এবাৰ বনাই খাই চাবচোন, যিসকলে বনোৱা নাই, খুব ভাল লাগে খাই। আজিৰ চাটনিৰ ৰেচিপিটো আপোনালোকৰ বাৰু কেনে লাগিল? যদি ভাল লাগিল এটা লাইক কৰি দিব, আপোনালোকে কমেণ্টো কৰিব আৰু শ্বেয়াৰো কৰি দিব আৰু মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব বুলি মই আশা কৰিলোঁ। কাষতে থকা বেল আইকনটো আপোনালোকে প্ৰেছ কৰিব, তেতিয়া মোৰ ভিডিঅ'সমূহ পোনপ্ৰথমে লাভ কৰিব। পুনৰ আন এটা ভিডিঅ'লৈ মই নীলাক্ষীয়ে আপোনালোকৰ মাজলৈ আকৌ আহিম। ধন্যবাদ।